চেনেল JYOTIKAMIXYT মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিও আশা কৰিছো আপোনালোক ভালে আছে আজি মই আপোনালোকৰ বাবে অতি সহজতে কৰিব পৰা এটি ফেব্ৰিকৰ ভিডিও লৈ আহিছো তেনেহলে ফ্ৰেন্ডছ দেৰি নকৰি আহকচোন ভিডিও ফ্ৰেন্ডছ এইখন আছে মিক্স পাটৰ এখন চাদৰ আৰু ইয়াৰ লগতে ব্লাউজ আৰু মেখেলাও আছে মই আজি একেবাৰে সহজ পদ্ধতিৰে আপোনালোকক ফেব্ৰিক কৰি দেখুৱাম এতিয়া মই লৈছো এয়া প্ৰথমতে লৈছো চাদৰখন আৰু সহায়ত পেনৰ সহায়ত আগতেও দেখুৱাইছো আপোনালোকে স্কেচ কৰিও ল'ব পাৰে মই পেনৰ সহায়তে ধুনীয়াকৈ কিছুমান পাত আঁকি ললো এইদৰে গুটেই চাদৰখনতে মই পাত আঁকি ললো আৰু কেনেকৈ আঁকিছো মই অকনমান দেখাও এয়া চাকচোন সাইডে সাইডে মই কিছুমান পাত আঁকি লৈছো যেহেতু সেউজীয়া চাদৰখন আৰু আঁকিছো পাত আৰু কি ধৰণে কালাৰ কৰো আপোনালোকে চাই থাকক এদৰে ফ্ৰেন্ডছ গুটেই চাদৰখনতে মোৰ আঁকা হৈ গৈছে আৰু দুইটা সাইডে মই পাটৰ ডিজাইন এটা দিছো আৰু এতিয়া লৈছো ৰং আমি কি লম ৰং এয়া দেখিছে নহয় এয়া হৈছে সেফ্ৰন কালাৰ অৰেঞ্জ কালাৰ এই অৰেঞ্জ কালাৰৰ দুটা লৈছো এটা হৈছে পাৰ্ল কালাৰ যিটোৰ চিকনা আছে আৰু এটাৰ চিকনা নাই মই দুইটাই ইউজ কৰিম মাজে মাজে আৰু এয়া সব চিকনা থকাটো আৰু এয়া মই ফ্ৰেমত প্ৰথমতে ৰেডি কৰি ললো আৰু এডাল লৈছো ফ্ল্যাট ব্ৰাছ 2 নম্বৰৰ আৰু এই ধৰণে প্ৰথমতে মই এয়া যিটো চিকনা থকা পাৰ্ল কালাৰ এয়া ওপৰৰ পৰা ক্ৰমান্বয়ে এনেকৈ লগাই দিছো এয়া চাকচোন এদৰে ফ্ৰেন্ডছ কোনো একো মানে নকৰাকৈ মাত্ৰ ব্ৰাছডালেদি মই চাৰিওফালে এই ধৰণে এনেকৈ লগাই দিলো এতিয়া মই কি কৰিম আপোনালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক এতিয়া মোৰ পাটৰ কাষত এয়া ৰং দিয়া হৈ গৈছে তাৰ পিছত অকনমান বগা ব্ৰাছডালত লগাই লৈছো আৰু মাজে মাজে অকনমান এয়া চাকচোন টানি দিছো অকনমান বগা এই মানে সেফ্ৰন কালাৰটোৰ মাজে মাজে অকনমান বগা এই ধৰণে ষ্টকৰ দৰে মানে টানি দিছো আৰু এনেকৈ টানি দিয়াৰ পিছত আমাৰ পাতলা যেন লাগিছে আকৌ আমি ওপৰৰ পৰা এয়া এই সেফ্ৰন কালাৰটো মানে অৰেঞ্জ কালাৰটো আমি আকৌ টানি দিছো আমি এইদৰে শেডিং অকনমান দিবলৈ ট্ৰাই কৰিছো আৰু এয়া সা অকনমান শেডিং হৈ গৈছে যেহেতু ফ্ল্যাট ব্ৰাছডাল এই ধৰণে দিবলৈ আমাৰ সুবিধা হয় আৰু মাজত অকনমান হোৱাইট কৰি দিছো সা আৰু অকন সেফ্ৰন কালাৰ দিম চাই থাকক এইদৰে ফ্ৰেন্ডছ কালাৰটো দিয়াৰ পিছত আমি লৈছো এয়া 3D আউটলাইনাৰ এডাল এয়া হৈছে হোৱাইট 3D আউটলাইনাৰ আৰু কেঁচা হৈ থাকোতে মই 3D আউটলাইনাৰডাল এয়া কাখে কাখে পাটৰ কাখে কাখে এই ধৰণে এয়া আঁকি দিলো লাইন কৰি দিলো আৰু এয়া চাক ফ্ৰেন্ডছ আঁকি দিয়াৰ লগে লগে ইয়াতে কেঁচাৰ সমানতে এই ৰংটো মিলি যাব আৰু এয়া চাক মাজদি মই এনে ধৰণে দি দিছো যেহেতু সেউজীয়া চাদৰখন সেইকাৰণে মই ইয়াৰ পাটৰ কালাৰটো বেলেগ কৰি দিছো এতিয়া ফ্ৰেন্ডছ আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক মই কি ধৰণে গুটেই পাতখিনি মানে আঁকি ললো এডাৰ ফ্ৰেন্ডছ আৰু আন এটা পাট কৰি দেখুৱাইছো এয়া চাকচোন মাজত হোৱাইট দিছো আৰু সাইডত দিছো আমাৰ যেটো কমলা কালাৰ সেই কালাৰটো আৰু এনেকৈ ব্ৰাছডালেৰে টানি আনিছো অকনমান শেডিং আহিছে নহয়নে আৰু এই ধৰণে দিবলৈ ট্ৰাই কৰিছো এতিয়া ফ্ৰেন্ডছ আমি দুটা পাট কৰি দেখুৱালো এতিয়া আন এটা পাট কৰিবলৈ লৈছো আৰু লৈছো এটা হালধীয়া ৰং এই হালধীয়া ৰংটো অকনমান চাকচোন এয়া বেলেগ এটা পাটত দিবলৈ ট্ৰাই কৰিছো অলপ ইয়েলো কালাৰ হয় গোল্ডেন ইয়েলো দিব পাৰে বা এনি ইয়েলো দিব পাৰে এটো গোল্ডেন ইয়েলো নহয় অৱশ্যে এনি ফেব্ৰিকৰ ইয়েলো কালাৰ হয় অলপ অকাৰ ইয়েলো আৰু এই ইয়েলোটো এই ধৰণে মই আগৰ দৰে এয়া সাইডে সাইডে ব্ৰাছডালেৰে সতি এই ধৰণে মিলাই ললো আৰু মাজতে আকৌ অকনমান হোৱাইট ইউজ কৰিম
আমি এটা ৰং কেইটা ব্যৱহাৰ কৰিছোঁ চাওকচোন। প্ৰথমতে লৈছোঁ কমলা ৰংটো, তাৰপিছত লৈছোঁ বগা ৰংটো, আকৌ হালধীয়া ৰংটো। তাৰমানে বগা, কমলা আৰু হালধীয়া মাত্ৰ 3টা ৰং, আৰু এই 3টা ৰঙেৰে গোটেই কাপোৰযোৰ মই কৰি উলিয়াম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ চাওকচোন কেনেকুৱা লাগে। আৰু আকৌ মই কেঁচা হৈ থাকোঁতে 3D আউটলাইনাৰডাল লৈ এই ধৰণে এনেকৈ চাইডে চাইডে পাতৰ শ্বেপটো দি দিছিলোঁ, আৰু কেঁচা হৈ থাকোঁতে দিয়াৰ কাৰণে ধুনীয়াকৈ মিলি গৈছিল। এয়া চাওকচোন, এয়া কেনে লাগিছে বাৰু। আৰু এই ধৰণে গোটেই কাপোৰযোৰ কৰিম। এনেকৈ ফ্ৰেণ্ডছ এটা কালাৰ এটা চাইডেদি দি ইফালে হোৱাইট কালাৰ দি এই ধৰণে আপোনালোকে এই শ্বেডিংসমূহ দিব পাৰে। এইটো এটা ডিজাইন দেখুৱাইছোঁ চাওকচোন। এয়া মই প্ৰথমতে এটা চাইডৰ পৰা এয়া অৰেঞ্জ কালাৰটো দিছোঁ, আকৌ ইটো চাইডৰ পৰা হোৱাইট কালাৰটো দি টানি দিম। এনেধৰণেও আপোনালোকে দিব পাৰে, বা চাইডে চাইডে সম্পূৰ্ণ অৰেঞ্জ কালাৰটো দি মাজত হোৱাইট দিও শ্বেডিং দিব পাৰে। আৰু কেনেকৈ কৰিছোঁ ভিডিঅ'টো চাই থাকক। ফ্ৰেণ্ডছ প্ৰথমতে মই যদিও ফ্ৰেম ব্যৱহাৰ কৰিছিলোঁ, পাছলৈ কিন্তু ফ্ৰেম ব্যৱহাৰ কৰা নাই। যিহেতু বাৰে বাৰে ফ্ৰেম লগাই থাকিবলৈ অসুবিধা হয়, সেইকাৰণে মই চাদৰখন পূৰা ধুনীয়াকৈ মেলি লৈছিলোঁ এটা ৰুমত, আৰু টাইট মানে দুইফালৰ পৰা কিবা এটা প্ৰেছাৰ দি পেলাই সমান কৰি লৈছিলোঁ, আৰু এই ধৰণে কৰিবলৈ ট্ৰাই কৰিছিলোঁ। ফ্ৰেমত কৰিছিলোঁ যদিও অকণমানহে জেগা ফ্ৰেম থাকে, ডাঙৰ ফ্ৰেমটো মোৰ বেয়া হৈ গৈছে। আৰু এইটো মিডিয়াম চাইজৰ ফ্ৰেম, এইটো দিছিলোঁ যদিও মাত্ৰ 3-5টা মানহে পাত কৰিব পাৰিছিলোঁ। সেইকাৰণে মই ফ্ৰেমৰ পৰা আঁতৰাই কামটো কৰিছিলোঁ। ভাবিছিলোঁ যদি মিক্স পাটৰ চাদৰ মেখেলা ফিচিকি যাব নেকি, কিন্তু সাৱধানে যদি আপোনালোকে কৰে আৰু যদি দুইফালে পৰা প্ৰেছাৰ দি পেলাই ধুনীয়াকৈ ফিটিং কৰি লয়, তেতিয়া মিক্স পাটৰ চাদৰ মেখেলা হ'লেও ফিচিকি যোৱাৰ কোনো সম্ভাৱনা নাথাকে। আৰু মই আজি তাৰে প্ৰমাণ কৰিলোঁ, আৰু এনেধৰণে মই কাপোৰযোৰ কৰিবলৈ ট্ৰাই কৰিছোঁ। আৰু এয়া চাওকচোন ফ্ৰেণ্ডছ, মই অৰেঞ্জ কালাৰটো সম্পূৰ্ণ দিওঁ, মাজে মাজে শ্বেডিং দিছোঁ। এই ধৰণেও আপুনি দিব পাৰে। আৰু গোটেই কাপোৰযোৰ এই ধৰণে ডিপ টু লাইট কৰি পেলাই মই কমপ্লিট কৰিছিলোঁ। আৰু এতিয়া সম্পূৰ্ণ চাদৰখনহে হৈছে, কিন্তু মেখেলাখন সম্পূৰ্ণ হোৱা নাই। আকৌ পিছলৈ যদি মেখেলাখন সম্পূৰ্ণ হয়, নিশ্চয় আপোনালোকক পিন্ধি পেলাই দেখুৱাম। আৰু এয়া চাওকচোন, মাজে মাজে মই য়েল্ল' অকাৰ কালাৰটো দি পেলাই সেইটো মই শ্বেডিং দিছিলোঁ হোৱাইট কালাৰ দি, আৰু কাষত এয়া অৰেঞ্জ কালাৰটো দিয়া সেয়া পাতো দিছিলোঁ। এই দুইটা ৰঙৰ পাতেৰে গোটেই কাপোৰযোৰ মই কৰি উলিয়াইছিলোঁ। যদি কিবা কাৰণত শ্বেডিংটো বেয়াও হয়, একো কথা নাই, আপোনালোকে এই 3D আউটলাইনাৰডাল দি ধুনীয়াকৈ মিলাই দিব পাৰিব। একেবাৰে সহজ পদ্ধতিৰে মই এই প্ৰক্ৰিয়াটো কৰিলোঁ। মাত্ৰ সাধাৰণ অকণমান শ্বেডিং মানে বস্তুটো মিলাই দিলে আমাৰ মিলি গৈছে, নহয়নে?
এনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব তেনেহ'লে ফ্ৰেণ্ডছ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ